নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া মই শাহী পনীৰ বনাবলৈ লৈছোঁ। শাহী পনীৰ বনাবলৈ যিখিনি বস্তুৰ প্ৰয়োজন হয় এয়া মই আপোনালোকক দেখুৱাইছোঁ। প্ৰথমে মই দৈখিনিত ধনিয়া পাউডাৰ মিক্স কৰি অলপ সময় গুলি ৰাখিছোঁ। এনেদৰে আগতীয়াকৈ গুলি ৰাখিলে পিছত দৈখিনি বনাবলৈ ভাল হয়, মানে পিছত ফাটি নাযায়। প্ৰথমে মই ইয়াত পিঁয়াজ আৰু আদা নহৰু পেষ্ট বনাই লৈছোঁ। পিঁয়াজ আৰু আদা নহৰু পেষ্টখিনি হোৱাৰ পাছতে মই ইয়াত মগজ দিছোঁ। মগজ আৰু বাদাম মই একেলগে দি দিম। এইখিনি মই অলপ সময় তিয়াই ৰাখিছিলোঁ, কোমল হোৱাৰ পাছত দিছোঁ। বাদামখিনি টুকুৰা টুকুৰ কৰি পিছত মই কাটি লৈছিলোঁ। কোমল হ'লে পিচিবলৈ ভাল হয়। এয়া মই অলপ পানী মিক্স কৰিছোঁ, তেতিয়া পিচিবলৈ ভাল হ'ব যিহেতু মগজৰ পৰিমাণ কম। এইখিনি পিছা হোৱাৰ পাছতে মই বিলাহীৰ পেষ্ট বনাই ল'ম। এয়া আদা নহৰু পিঁয়াজৰ পেষ্ট, এয়া মগজ আৰু বাদাম আৰু এয়া হৈছে বিলাহীৰ পেষ্ট। প্ৰথমে মই কেৰাহীখন গৰম কৰি লৈছোঁ। তাৰ পাছতে মই ঘিউ দিছোঁ অলপ। এয়া মই পনীৰ দিলোঁ। পনীৰ দিয়াৰ পিছতে হালধি, এয়া জলকীয়া গুড়ি অলপ দিছোঁ। জলকীয়া গুড়ি মই নিজেই পিচি থৈছিলোঁ। এয়া হৈছে নিমখ। অলপ সময় এনেদৰে মই লৰাইছোঁ। লৰোৱাৰ পাছত কাঢ়ি থৈছোঁ। বহুত সময় মই যদি পনীৰখিনি ইয়াত ৰাখি থওঁ তেতিয়া পনীৰখিনি টান হৈ যাব, পিছত বেয়া হ'ব খাবলৈ। তাৰপাছত মই আকৌ অলপ ঘিউ দিছোঁ। এয়া মই লং, ইলাচি আৰু জিৰা দিছোঁ, লগতে চক্ৰফুল আৰু তেজপাত দিম। ইয়াৰ পাছতে মই আদা নহৰু আৰু পিঁয়াজৰ পেষ্টখিনি দিম। অলপ সময় লৰোৱাৰ পাছত মই ইয়াত আলু দিম। আলু আপোনালোকে নিদিবও পাৰে, মই দিছোঁ। এয়া নিমখ দিছোঁ। এয়া হৈছে হালধি, চেনি অলপ দিছোঁ যিহেতু শাহী পনীৰ হয়। এয়া জলকীয়া গুড়ি, এয়া হৈছে মগজ আৰু বাদামৰ পেষ্ট। অলপ সময় লৰাম, 3 মিনিটমান লৰাম মই এনেদৰে। অলপ সময় লৰোৱাৰ পাছত এয়া মই বিলাহী দিছোঁ, বিলাহীৰ পেষ্টখিনি। আকৌ মই 3 মিনিটমান লৰাম। এয়া মই কচুৰি মেথি দিছোঁ। এনেদৰে অলপ সময় মই ঢাকি ৰাখিছোঁ, 5 মিনিটমান। অলপ সময় ঢাকি ৰখাৰ পাছতে এয়া মই দৈ দিছোঁ। এতিয়া গোটেইখিনি মই এনেদৰে অলপ লৰাম, আকৌ ঢাকি ৰাখিম। এয়া মই গৰম মছলা অলপ দিছোঁ। ঘিউখিনি অলপ পৃথক হোৱাৰ পাছতে এয়া মই গাখীৰ দিছোঁ। গাখীৰ দিয়াৰ পাছতে এয়া মই পনীৰখিনি দি দিছোঁ। পানী অলপ দিছোঁ। এয়া গেছটো অলপ বঢ়াই দিছোঁ, জুই বঢ়োৱাৰ পিছতে এয়া অলপ উতলিছে। এয়া হৈ গ'ল শাহী পনীৰ। খাবলৈ কিন্তু বহুত টেষ্টি হৈছিল। আপোনালোকেও এনেদৰে খাব পাৰে। এয়া হৈ গ'ল। ধন্যবাদ।